মন যায় মোৰো মন যায় চকুত চকুত হৈ চাবনে লাহে লাহে কাষত পাবনে কাষে কাষে খোজ দিবনে মন যায় বুকুখনি খনি হয় তাসমহল মন নদী বই মরম খুটি হয় ধৌ বুরু হয় হাতর হোমুখ জেটিয়া তোমাক দেখু যাব বড় ভিমাম মুঠিতে রাখু হোমুখ জেটিয়া তোমাক দেখু জা যাবর অভিমান মুঠিতে রাখু মন যায় মন যায় মন যায় ভাল লাগে খাবলে ভাজা তোর গান তু মানে তহট কি তার গান তু হুনী লাগিল মজা মন যায় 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 মন যায়

পণ্ডিত পণ্ডিত তই এতিয়া গানটো গালি কি বুজালি কি নাইছে এইটো বিষয় আৰু নুলিয়াবি হব হব পাৰ্টটো কৈ কেনে মোৰ মাথাটো তই চুবাবি নহয় জানো তই Kesar, humko zippia tum a deku zabad. অকে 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 এতিয়া তই ক এই গানটোত বুজাব বিচাৰিছ কি তাৰ পাছত যাদৱৰ অভি লগতে আৰু এটা কথা বুজিলো এইখন পৃথিৱীত অন্য মানুহে যি চিন্তা কৰে সেই চিন্তা কিন্তু তহঁতকেইটা নকৰিলো দে ভাল হ'ব ভাল হব তহঁতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলো হব হব এনে হৰি তই কচোন তই ক গছ আৰু গছনিৰ মাজত কি এটা বিশ্ববিখ্যাত পাৰ্থক্য আছে বিশ্ববি ভাবিব লাগিব ছাৰ অ নেভাবিলেও হ'ব নেভাবিলেও হ'ব মনত পৰিছে এ ছাৰ গছ আৰু গছনিৰ মাজত থকা পাৰ্থক্যটো হ'ল আমি যিকোনো সময়ত যেতিয়া তেতিয়া গছ গছনি বুলি কওঁ কিন্তু আমি গছনি গছ বুলি কেতিয়াও নকওঁ সেইটোৱে হৈছে এটা সাতে পাৰ্থক্য হে আকৌ এবাৰ কচোন ছাৰ আপুনি কওঁতে নাইবা লিখোঁতে গছ গছনি বুলিহে লিখে গছনি গছ বুলি লিখে জানো লিখাটোতো নিলিখো গছ গছনি লিখো গছনি গছ বুলি কেতিয়াও নিলিছ বাৰু বাৰু বুজিলো বুজিলো লৰা কেইটা তহঁতে কেতিয়াবা বাইক চলাই পাইছ নাছো ছাৰ পাইছো কওক

বিশেষকে লৰা বিলাকৰ কথা কৈছো নাই ছাৰ ইমান ধুনীয়াকে আৰু সেই বাইকখন চলাই ৰাইট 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 তই আও বুকাকে হলো ঠিকে কৈছ দেই মানুহৰ আগত দেখাব লাগিব ন মই বাইক চলাইছো বুলি যদি মুখখনে ঢাকি থৈ দিয়ে কেনেকে গম পাব হে এইজন মানুহে এইখন বাইক চলাইছে বুলি কথা কিছুমান কিছুমান মানুহৰ কথাহে কৈছো বুজিছো বুজিছো নুবুজা নহয় ল'ৰা বুজিছো কিন্তু বাইক চলাওঁতে হেলমেট পিন্ধাটো অত্যন্ত প্ৰয়োজনীয় গাড়ী চলাওঁতে যেনেকৈ চিট বেল্ট ঠিক তেনেকৈ বাইকত হেলমেট পিন্ধিব লাগে পটককৈ যদি এটা এক্সিডেণ্ট হৈ যায় তেনেহ'লেতো বৰবাদ হৈ যাব আৰু যদিহে এটা হেলমেট পিন্ধি থকা হয় তেনেহ'লে অন্ততঃ নিজৰ মাথাটো হলেও নিজৰ মূৰটো হ'লেও অকণমান হ'লেও ছেফ হ'ব ৰাগ কথা কৈছে শুদ্ধ কথা এনেধৰণৰ শিক্ষা বেলেগক সহজতে দিব পৰা যায় শিক্ষা দিয়াটো সহজ বোলো হেলমেট পিন্ধিব চিট বেল্ট লগাব কিন্তু যেতিয়া নিজে বাইক চলাওঁ তেতিয়াহে আচল কথাটো হৈ পৰে আচল মজাটো আহি পৰে নিজে হেলমেট পিন্ধিব নোৱাৰোঁ মন নেযায় বেলেগক শিক্ষা দিয়াটো সহজ কিন্তু নিজে এনেকুৱা হ'লে কিন্তু নহ'ব ফাইন ভৰিব লগা হৈছে বুলি আমি পুলিচবিলাককো বেয়া পালে নহ'ব আমাৰ ভালৰ বাবেহে কিছুমান কাম কৰি থকা হৈছে হেলমেটটো পিন্ধিলে আমাৰ নিজৰ বাবেই ভাল এক্সিডেণ্টৰ সময়ত সুৰক্ষা প্ৰদান কৰা এই হেলমেটটো হৈছে অত্যন্ত গুৰুত্বপূৰ্ণ আমাৰ বাবে এটা বস্তু